আরে তই যদি ছোৱালী চাকরিত যাও নহয় তেতিয়াহলে 85%-ৰে চেহেৰা নাপাও আৰু তই যদি কেনেবাকে চেহেৰাত যাও তেতিয়াহলে চাকৰি মাৰ গুলি সিংগুলো নাপাও 2012 ইফালে পান কাৰ্ডৰ ডেট অফ বাৰ্থ খেল কৰি চাই বছৰ সব কথাতে ছোৱালীবোৰ কৈ নাথাকিবি ছোৱালী এজনীক সুধিবি বিয়া মানেনো কি আইতাৰ আঙুলি অবে কেনেকে হ'ব আইতাৰ আঙুলি এইট ডাল বুজিলো আৰু দে মোৰ লাইফে ই হাৰামী ই নিবুকা নিবুকাকে আমাক একো নকয় আমাক বুৱাৰী নহয় নিজৰ ছোৱালী হিচাপেহে লাগে আৰু এটা কথা এই যে গেলা গেলা পাতবোৰ মাৰ তাক ট্ৰিটমেণ্ট কৰিবি গাৰ্লফ্ৰেণ্ড বুলি ইমান দিনে মই সহ্য কৰি আছিলোঁ অন্য ছোৱালী হ'লে মৰি যাব আগতে মাৰ চলাইছিল আজিকালি মোৰ চলা মানে গাড়ী অহ নো শুভমংগলম নে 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 শুভমংগলম